যে পি এম এছ বি আই নিধি ধনটো পথ ব্যৱসায়ীসকলৰ কাৰণে খৰচ কৰোঁতে এনেকুৱা অৱস্থা হৈছে যদি আমাৰ এতিয়া যদি আপুনি যদি ষ্ট্ৰীট ভেণ্ডৰৰ অৱস্থাটো চায় আপুনি প্ৰেক্টিকেলি যদি কোনোবা এজন আমাৰ ষ্ট্ৰীট ভেণ্ডৰৰ মানে ঘৰত গৈ চায় তেতিয়াহ'লে আপুনি তেতিয়া সেইটো আপুনি তেতিয়াহে অনুভৱ কৰিম নমস্কাৰ ডেম'ক্ৰেছি লাইফলৈ স্বাগতম জনাইছোঁ লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ বিষয় অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী অজন্তা নেগুৱে অসম বিধানসভাৰ চলিত অধিৱেশনত কালি উত্থাপন কৰিলে দুহেজাৰ একৈছ বাইছ বৰ্ষৰ বাজেট হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমখন বাজেট এই বাজেটক লৈ বিভিন্ন মিশ্ৰিত প্ৰতিক্ৰিয়া হৈছে বিৰোধীয়ে সমালোচনা কৰিছে এ অ' ডি এফে ভাল বাজেট বুলি কৈছে চৰকাৰ বা মুখ্যমন্ত্ৰীয়ে বিত্তমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ হৈছে কিন্তু আজি আমি এগৰাকী ব্যক্তিক আমন্ত্ৰণ কৰি আনিছোঁ ইতিমধ্যে আমাৰ কেমেৰাত এগৰাকী ব্যক্তি আপোনালোকে প্ৰত্যক্ষ কৰিছে তেওঁ হ'ল নৰেণ ৰাজবংশ সিং আৰু মহানগৰীৰ পদপথৰ যি তেওঁলোকৰ সন্থা ব্যৱসায় সন্থা সেই সন্থাৰ তেওঁ সভাপতি দীৰ্ঘদিন সভাপতি পদত আছে তেওঁ পদপথৰ ব্যৱসায়ীসকলৰ সেই সভাপতিগৰাকীক কিয় আমন্ত্ৰণ কৰি আনিলোঁ আপুনি চাই থাকিব লাগিব কাৰণ খাটি খোৱা জনতাৰ হকে ডেম'ক্ৰেছী লাইভে বিগত সময়ছোৱাতো কাম কৰি আহিছে কাম কৰি যাব তেওঁলোকৰ কণ্ঠ তুলি ধৰাৰ প্ৰয়াস কৰি যাব আৰু কণ্ঠ তুলি ধৰাৰ প্ৰয়োজন আছে কাৰণ বহু সময়ত তেওঁলোকক এলাগেই কৰা হয় তেওঁলোকৰ প্ৰাপ্যৰ পৰাও বঞ্চিত কৰাৰ প্ৰয়াস হয় এই বাজেটতনো কি এনে প্ৰাপ্যৰ পৰা বঞ্চিত হোৱাৰ কথা আছে তাৰ পূৰ্বে এই পদপথৰ ব্যৱসায়সকলৰ বাবে কালি বাজেটত কি নিৰ্ধাৰণ কৰিলে এই কথাখিনি অৱগত কৰিছোঁ অজন্তা নাইগৈয়ে কি ক'লে অজন্তা নাগৈয়ে ঘোষণা কৰিলে তেওঁৰ বাজেটত যিটো হিডিং আছে ক্ষুদ্ৰ ব্যৱসায় আৰু কাৰুশিল্পীসকললৈ বিশেষ সাহাৰ্য ক'ভিড অতিমাৰীয়ে আমাৰ জীৱনৰ সকলো ক্ষেত্ৰতে প্ৰভাৱ পেলাইছে প্ৰভাৱিত লোকসকলৰ ভিতৰত আটাইতকৈ দুৰ্বল শ্ৰেণীটো হৈছে কুটিৰ শিল্প ক্ষুদ্ৰ ব্যৱসায় আৰু কাৰুশিল্পীসকল আচলতে তেওঁলোকৰ জীৱিকাৰ ওপৰত মাধমাৰ পৰিছে আৰু সময়ে সময়ে বলবৎ কৰা লকডাউনৰ বাবে তেওঁলোকৰ ঘৰ ভাড়া আৰু বিজুলী বিল আদি দিবলৈ অক্ষম হৈছে গোলকীয় অতিমাৰীৰ বাবে সন্মুখীন হোৱা ব্যাঘাত অতিক্ৰম কৰিবলৈ এই শ্ৰেণীটোক এককালীন অনুদানে আমি সহায় আগবঢ়াব বিচাৰিছোঁ এইখিনিকে ঘোষণাটো ঠিকেই আছে ইয়াৰ পাছৰ যিটো বাক্য শেষ বাক্যটো ভাৰত চৰকাৰৰ পি এম এছ বি এ নিধি আঁচনিৰ সহযোগত এই এটা প্ৰতিষ্ঠানিক ব্যৱস্থাৰ জৰিয়তে আমি প্ৰতিটো গোট আৰু ব্যক্তিলৈ উদ্ধাম দহ হাজাৰ টকাৰ আৰ্থিক সাহাৰ্যৰ প্ৰস্তাৱ আগবাঢ়িম এতিয়া এই পি এম এছ বি এ এই গোটেই কথাটোতে আচলতে আমাৰ আজি আলোচনাটো জড়িত আছে আৰু নৰেন্দ্ৰ ৰাজবংশী সেইকাৰণে আহিছে প্ৰথমতে আপুনি জানিব লাগিব পি এম এছ বি এ মানে কি পি এম এছ বি এ হ'ল প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰীয়ে ষ্ট্ৰীট ভেণ্ডৰ আত্মনিৰ্ভৰ এই আঁচনি দুহেজাৰ বিছৰ অক্টোবৰত চাগে বিগত বৰ্ষত সূচনা কৰিছিলে আৰু যিখিনি ষ্ট্ৰীট ভেণ্ডৰ দেশজুৰি থকা লক্ষ্য বা পঁচিছ লক্ষ পঞ্চাছ পঞ্চাছ লক্ষ ষ্ট্ৰিট ভেণ্ডাৰৰ বাবে এই আঁচনি কৰা হৈছিলে কিন্তু কালিৰ বাজেটত কোৱা হ'ল যে এই আঁচনিটো ষ্ট্ৰিট ভেণ্ডাৰৰ কাৰণে আৰু পি এম এছ ভি আঁচনিৰ জৰিয়তে সহযোগত কাৰুশিল্পী ক্ষুদ্ৰশিল্পী এই লোকসকলক সহায় কৰাৰ কথা কৈছে অৱশ্যে তাত কিন্তু পদপথৰ ব্যৱসায়ৰ কথাটো উল্লেখ কৰা নাই তাত যদি ক্ষুদ্ৰ ব্যৱসায় হিচাপে তেওঁলোকক ধৰিছে আমি নাজানো প্ৰথমতে আমি আৰু অনুৰোধ অনুৰোধ জনাইছোঁ এই খাতি খোৱা শ্ৰেণীৰ লোকৰ বাবে সেই পদপথৰ সেই লোকসকলৰ বাবে তেওঁলোকৰ খাতিৰত এই ভিডিঅ' আপুনি য'তেই চাইছে চোৱাৰ লগে লগে আপুনি যিমান পাৰে সিমান শ্বেয়াৰ কৰক কাৰণ আপুনি কৰা এটা শ্বেয়াৰৰ জৰিয়তে নৰায়ণ ৰাজবংশী ভাই পদপথৰ প্ৰায় মহানগৰীৰ ন হাজাৰ ন হাজাৰ পদপথৰ ব্যৱসায়ৰ দিন মুকলি হ'ব পাৰে বা ভাগ্য মুকলি হ'ব পাৰে এইখিনি সহায় আপুনি কৰিব পাৰে প্ৰথম আপোনাক বক্তব্য লৈ লওঁ আচলতে আচলতে আমাৰ যিটো পি এম এছ বি আই নিধি পি এম এছ বি আই নিধি মানে হ'ল এইটো আমাৰ বিত্তমন্ত্ৰী ডাঙৰেনে বস্তুটো হয়তো বুজি পোৱাত অসুবিধা হৈছিল নেকি নাজানো পি এম এছ বি আই নিধি মানে হ'ল প্ৰাইম মিনিষ্টাৰ ষ্টিট ভেণ্ডৰ আত্মনিৰ্ভৰশীল নিধি অসমীয়াত যাক কয় যে প্ৰধানমন্ত্ৰী পথব্যৱসায়ী আত্মনিৰ্ভৰশীল নিধি তো এইটো যোৱা বছৰে আমাৰ পথ ব্যৱসায়ীসকলৰ কাৰণে মুকলি কৰি দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সেইমৰ্মে আমাৰ গুৱাহাটী মহানগৰীত যিমান সংখ্যক পথব্যৱসায়ীয়ে এই দহ হেজাৰ টকাৰ যিটো সাহাৰ্য অৰ্থাৎ লোন এই লোনটো পাব লাগিছিল কিন্তু সেইটো সিমান দূৰ সক্ষম হোৱা নাই কাৰণ বেংকবিলাকৰ যিবিলাক বেংক আছে বেংক বেংকবিলাকৰ যি তেওঁলোকৰ মানে নিজৰ মতলবী এই মতলবীৰ ফলত তেওঁ আমি আমাৰ ব্যৱসায়ীসকলে এই লোনটো পাবলৈ সক্ষম হোৱা নাই যিয়ে নহওক তো যিটো নেকি পি এম এছ বি এ নিধিৰ সহযোগত আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে যিটো কৈছে যে এটা প্ৰস্তাৱ গ্ৰহণ কৰিছে পি এম এছ ভি আই নিধিৰ আঁচনিৰ অন্তৰ্গত যিখিনি পুঁজি আছে তো এই একচুৱেলি পি এম এছ ভি আই নিধি এইটো অকল পথ ব্যৱসায়ীসকলৰ কাৰণে তো কিন্তু ক্ষুদ্ৰ ব্যৱসায়ী আৰু পথ ব্যৱসায়ীসকলৰ মাজত এটা পাৰ্থক্য আছে কাৰো শিলাকতো বহুত পাৰ্থক্য আছে বহুত পাৰ্থক্য আছে বহুত পাৰ্থক্য আছে যে পথ ব্যৱসায়ী হ'ল যিসকলৰ ট্ৰাকচাৰ নাই যিসকল ব্যৱসায়ীয়ে পথত বহি ৰ'দ বতাহ বৰষুণৰ মাজতো অতিক্ৰম কৰি ব্যৱসায় কৰে আৰু সেই ব্যৱসায় কৰি তেওঁ আমি পথ ব্যৱসায়ীসকলে মই নিজে এজন এক্সে এল পিয়'ৰ ষ্ট্ৰীট ভেণ্ডৰ মোৰ নিজৰ এখন দোকান আছে তো আমি পথত ব্যৱসায় কৰি আমি আমাৰ জীৱন জীৱিকা আমি পালন কৰি আছোঁ তো দেখা গৈছে যে বিগত বিশৰ পৰা যিটো মহামাৰীৰ যিটো প্ৰকোপ সেই প্ৰকোপৰ ফলত আমাৰ যিসকল ব্যৱসায়ী যথেষ্ট মাধমাৰ খাইছে আৰু ইয়াৰোপৰি বিভিন্ন যেনেকুৱা ধৰকচোন শিল্পী কলা কুশলী অথবা যিসকল দিন দিন হাজিৰা কৰি খোৱা মানুহ তেওঁলোকেও এটা এককালীন সাহাৰ্য পাইছে কিন্তু আজিলৈকে অসম চৰকাৰ হওক ভাৰত চৰকাৰ হওক কোনো চৰকাৰেই আমাৰ এই পথ ব্যৱসায়ীসকলক কৰি সাহায্য মানে এককালীন সাহাৰ্য প্ৰদান কৰা নাই আঁচনিখন আপোনালোকৰ নামতে আছে আঁচনিখন আমাৰ আছে কিন্তু আঁচনিখন কিন্তু এটা কথা হৈছে কি আঁচনিখনত কিন্তু উল্লেখ আছে এইটো লোনে এককালীন সাহাৰ্য নহয় হা কিন্তু সেই এতিয়া সেই যিটো আঁচনি সেই আঁচনিটো এতিয়া আকৌ এতিয়া দেখা গৈছে যে আপুনি আৰু অলপ আগতে পঢ়িছে যে কলা কুশলীসকলক বা এই যিসকল কুমাৰ ভাস্কৰ্য যিয়ে নহওক এইসকলকো তাৰমানে ইয়াৰ ইয়াৰ পৰা ধন দিব নেকি ইয়াৰ সহযোগত কৰিব মানে অৰ্থাৎ পথ ব্যৱসায়ীসকলৰ কাৰণে যি যিখিনি লক্ষাধিক টকা ইতিমধ্যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মুকলি কৰি দিছে সেই টকাটো এইফালে যাব নেকি আমাৰ এটা পথ ব্যৱসায়ীসকলৰ সন্দেহ হৈছে অৰ্থাৎ আৰু এটা দুৰ্ভাগ্যজনক কথা যে সকলোৰে কাৰণে এই বাজেটখনৰ স্থান আছে কিন্তু পথ ব্যৱসায়ী বুলি উল্লেখ নাই কিন্তু ক্ষুদ্ৰ ব্যৱসায়ী বুলি উল্লেখ আছে হয় কিন্তু ক্ষুদ্ৰ ব্যৱসায়ী আৰু পথ ব্যৱসায়ীৰ পাৰ্থক্যটো আগতে কৈছোঁ যে যিসকল ব্যৱসায়ী স্থায়ী সৰুকৈ কৰি আছে কাৰোবাৰ তেওঁলোক হৈছে ক্ষুদ্ৰ ব্যৱসায়ী আৰু আমি পথত বিক্ৰী কৰি যিসকলে আমি খোৱা খাদ্য কাপোৰ কাৰণী শাক চব্জি ফল মূল আমি যোগান ধৰিছোঁ আমি আচলতে বহুত সুলভ মূল্যত আমাৰ তাত বস্তু পোৱা যায় আৰু ভাল আচলতে আমাৰ আজিকালি আমাৰ পথতে কিছুমান মানুহে খাদ্য গ্ৰহণ কৰে গতিকে আমি আচলতে ভাবোঁ হয়তো ভাবে কিছুমানে গুৱাহাটী মহানগৰীৰ লগতে গোটেই অসমৰ আৰ্বান এৰিয়াত যিসকল ব্যৱসায়ী আছে কিছু এটা শ্ৰেণী এটা এটা নাগৰিক এটা শ্ৰেণীৰ নাগৰিকে হয়তো ভাবে যে এওঁলোক পথত বহি দোকান কৰে ব্যৱসায় কৰি খায় কিন্তু একচুৱেলি আমিও এটা আমিও নিজকে কেতিয়া ভাবোঁ আমি এইটো কিবা সেৱা কৰিছোঁ নেকি আৰু সেৱাৰ বিনিময়ত আমি কিবা এটা পাইছোঁ তাৰ পৰা আমাৰ পৰিয়ালটো ভৰণ পোষণ হৈছে ঠিক আছে হয় বুজি পালোঁ এতিয়া কথাটো সেইটোৱে সেইকাৰণে আপোনাক আমন্ত্ৰণ কৰি আনিছোঁ আমাৰ ষ্টুডিঅ'লৈ যে সাধাৰণ লোকক কাৰোবাক বঞ্চিত কৰি তেওঁলোকে চমক দিবলৈ এনেধৰণৰ কাম কৰিবলৈ গৈ আছে নেকি কাৰণ ক্ষুদ্ৰ ব্যৱসায়িক বুলি কোৱাৰ লগে লগে এটা শুনি ভাল গতিকে এওঁলোকৰ সংগঠনক বা এই লোকসকলক এটা বঞ্চিত কৰাৰ এটা প্ৰক্ৰিয়া হৈছে নেকি যে ক্ষুদ্ৰ ব্যৱসায় কাৰুশিল্পীক দিব তাত কিন্তু পদপথৰ ব্যৱসায় বুলি উল্লেখ নাই আৰু যিহেতু ক্ষুদ্ৰ ব্যৱসায়ৰ কথা উল্লেখ আছে কাৰুশিল্পীৰ কথা উল্লেখ আছে নিশ্চিতভাৱে এই ধন পদপথৰ ব্যৱসায় নাপায় আৰু কিন্তু পি এম এছ বি এ পুনৰ কৈছোঁ যাৰ সহযোগত বা পি এম এছ বি এৰ অধীনত বা জৰিয়তে এই ধনখিনি ক্ষুদ্ৰ শিল্পী ক্ষুদ্ৰ উদ্যোগ বা কাৰুশিল্পীক দিয়াৰ কথা কৈছে ধনখিনি ক'ৰ পৰা আহিব প্ৰধানমন্ত্ৰী স্ত্ৰী ভেন্দৰ আত্মনিৰ্ভৰ নিধিৰ জৰিয়তে আহিব গতিকে আপোনাক মানি ল'ব নহয় নহয় এইটোতো আমি কোনোপধ্যে মানি নলওঁ আৰু চাওক আমি খাটি খোৱা মানুহ আৰু ইয়াৰ পিছত লাগি থকাৰো আমাৰ সময় খুব কম কাৰণ আমাৰ দিন ভিক্ষা প্ৰাণ ৰক্ষা যদি আমি দোকানখন নকৰোঁ আমাৰ পাকঘৰ সেইদিনা যিদিনা আমি দোকান বন্ধ কৰিম সেইদিনা পাকঘৰ বন্ধ আৰু এই বিগত কৰোণা মহামাৰীৰ সময়ত বিশেষ কৰি যিসকল আমি খাদ্যৰ বিক্ৰেতা আছোঁ খাদ্য বিক্ৰেতাসকলে বেছি মাৰমাৰ খাইছে আৰু কোনো ৰকম মানুহখিনিয়ে পেটে ভাতে চলি আছে আৰু ধৰি লওক এটা কিছুদিন আগতে বাৰটা বজাতে আপোনাৰ দোকান বন্ধ কৰিব লাগে এটা বজাতে দোকান বন্ধ কৰিব লাগে খোৱা খাদ্যৰ দোকানখিনিৰ মাজত আচলতে এটা দুটাৰ ভিতৰতহে বিক্ৰী হয় তেতিয়া মই বন্ধ কৰিবই হয় গতিকে এনেকুৱা হৈছে আৰু আমাৰ যিটো পি এম এছ বি আই নিধিৰ যিখিনি ধন সেই ধনখিনি আমি মই আপোনালোকৰ এই অনুষ্ঠানৰ পৰা মই চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমাৰ ধনটো আমাৰ যিটো পথ ব্যৱসায়ীসকলৰ যিটো ধন আৰু এই অনুষ্ঠানৰ জৰিয়তে অকল অসম চৰকাৰ নহয় ভাৰত চৰকাৰকো অনুৰোধ জনাইছোঁ যে পি এম এছ বি আই নিধিৰ ধনটো পথ ব্যৱসায়ীসকলৰ কাৰণে খৰচ কৰক আৰু বাজেটত এই কথাটো অকল যে পথ ব্যৱসায়ীসকলৰ পি এম এছ বি আই নিধিৰ যদি কিবা ধন আছে সেই ধনটো ক্ষুদ্ৰ ব্যৱসায়ীসকলক মই দিব লাগে বুলি নকওঁ দিব নালাগে বুলি মই নকওঁ ক্ষুদ্ৰ ব্যৱসায়ীসকলকো দিয়ক কিন্তু আমাৰ ধনটো যাতে আমাৰ যিটো পুঁজি আমাৰ যিটো ধন সেই ধনটো যাতে পথ ব্যৱসায়ীসকলৰ নামতহে খৰচ কৰে বা পথ ব্যৱসায়ীসকলৰ মাজতে ধুনীয়া কৰি মানে বিতৰণ কৰি দিয়ে কিন্তু এইটো কথা নহওঁ যে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ কাৰণে দিব নালাগে বুলি নকওঁ তেওঁলোকৰ কাৰণে বেলেগকৈ নতুন আঁচনি প্ৰস্তুত কৰক সেইটো কেনেকৈ কৰিব তেওঁলোকৰ কথা গতিকে চৰকাৰ এখনে ধনৰ কেতিয়াবা আঁচনিৰ সাল সলনি কৰিব পাৰে কিন্তু যাৰ ধন একাংশ বেলেগক দিব বিচাৰিছে যাৰ ধন সেই লোকসকলৰ অৱস্থা কেনেকুৱা সেই কথাটো জানিম এতিয়া আপুনি আমি যিমান দূৰ জানো পাণবজাৰতে পদপথৰ ব্যৱসায় কৰি জীৱিকা নিৰ্বাহ কৰি আছে কিন্তু শেহতীয়াকৈ যথেষ্ট এটা সমস্যাৰ সন্মুখীন হৈছে বা আপুনি সভাপতি হিচাপে ন হাজাৰ মানুহৰ কথাখিনিও নিশ্চয় ক'ব পাৰিব গতিকে ষ্ট্ৰীট ভেণ্ডাৰৰ দুৰ্দশাখিনি কেনেকুৱা ষ্ট্ৰীট ভেণ্ডাৰ ন ন হাজাৰ বুলি কওঁতে কয় এইটো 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 একচুৱেলি চৰকাৰী হিচাপ দুহেজাৰ পোন্ধৰ মতে ছেভেন থাউজেণ্ড সাত হাজাৰ এশ তিৰাশীজন আৰু বিগত যি আমাৰ এই পি এম এছ বি আই নিধি মানে এল আৰ বুলি কয় তাত অন্তৰ্ভুক্ত হৈছে প্ৰায় দুহেজাৰ তেনেকৈ ন হাজাৰ ষ্ট্ৰীট ভেণ্ডাৰ আছে কিন্তু এইটো চৰকাৰী এটা হিচাপে কিন্তু বেচৰকাৰীভাৱে যদি আমি চাওঁ গুৱাহাটী মহানগৰীত প্ৰায় গুৱাহাটী মহানগৰীত প্ৰায় আমাৰ ষাঠি হাজাৰ ষ্ট্ৰীট ভেণ্ডৰ আছে আৰু আমাৰ এই আজভা অৰ্থাৎ ষ্ট্ৰীট ভেণ্ডৰ এছ'চিয়েচন অফ আছাম এই অনুষ্ঠানটো অকল আমাৰ গুৱাহাটী মহানগৰীত নহয় এইটো গোটেই অসমৰ কাৰণে আমাৰ লগত য'ত নেকি আমাৰ লগত চৌব্বিছখন জিলা চৌব্বিছখন ডিষ্ট্ৰিক্ট আমাৰ লগত জড়িত আছে এতিয়া এই সময়ত আৰু এই সময়ত হোৱা দুৰ্দশাৰ বাবেই সহায় কৰিব বিচাৰিছে য'ত আপোনালোকৰ কথা উল্লেখ নাই এতিয়া মূল কথা আপোনালোকৰ ধন আপোনালোকৰ কি কি দুৰ্দশা হৈছে এইখিনি অকণমান যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াক অঁ যে আমাৰ দুৰ্দশাটো এতিয়া আমি কোৱাটো দূৰৰ কথা সদাশয়ে ৰাইজে আমাৰ দুৰ্ধৰ কথা দেখিছে তথাপিতো জানে তথাপিতো আমি অৱগত কৰিছোঁ যে বিগত কৰোণা মহামাৰীৰ সময়ত বিভিন্ন যি ধৰণে আমাৰ এনেকুৱা হৈছে এতিয়া আমাৰ ব্যৱসায়ীসকলে কিছুমান চেঞ্জ কৰিছে বৃত্তিটো চেঞ্জ হৈছে কিছুমানে দিন হাজিৰা কৰিছে কৰিব পৰা মানুহে কিছুমান হয়তো ৰাজমিস্ত্ৰীৰ লগত হাজিৰা কৰিছে কোনোবা ৰং মিস্ত্ৰীৰ লগত হাজিৰা কৰিছে আৰু এনেকুৱা কিছুমান চেঞ্জিং হৈছে যে কোনোবা হয়তো খাদ্য দোকান কৰি আছিল তেওঁক ফল চাইকেলত বা কান্দত লৈ ফল মূল বিক্ৰী কৰিছে চব্জি বিক্ৰী কৰি আছে কোনোবাই হয়তো চাইকেলত মাছ লৈ গাঁৱে গাঁৱে গলি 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 এনেকৈ বিক্ৰী কৰিছে হাহাকাৰ অৱস্থা মুঠতে এনেকুৱা অৱস্থা হৈছে যদি আমাৰ এতিয়া যদি আপুনি যদি ষ্ট্ৰীট ভেণ্ডৰৰ অৱস্থাটো চাই আপুনি প্ৰেক্টিকেলি যদি কোনোবা এজন আমাৰ ষ্ট্ৰিট ভেণ্ডৰৰ মানে ঘৰত গৈ চায় তেতিয়াহ'লে আপুনি তেতিয়া সেইটো আপুনি তেতিয়াহে অনুভৱ কৰিব এতিয়া আমি কোৱাৰ পৰা অনুভৱ নকৰে গতিকে এই আপোনালোকৰ এই মঞ্চৰ পৰাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু বিত্তমন্ত্ৰী ডাঙৰীয়াক মই ক'ৰজোৰে বাৰে বাৰে এইটোৱেই অনুৰোধ জনাইছোঁ যে তেওঁলোকে বিভিন্ন যেনেকুৱা এই মিস্ত্ৰী বা দিন হাজিৰা কৰা মানুহ কলা কুশলী বা শিল্পী যেনেকৈ এটা এক্সট্ৰাকৈ বাজেটত নিৰ্ধাৰিত কৰিছে নিৰ্ধাৰণ কৰিছে তেওঁলোকৰ কাৰণে তেওঁলোকক অমুক দিব ভহুক দিব এনেকুৱা এটা আলোচনা কৰিছে বা তেনেকুৱা এটা নিৰ্ধাৰণ কৰিছে এটা আঁচনি প্ৰস্তুত কৰিছে তো পথব্যৱ পথ ব্যৱসায়ী বুলি সুকীয়া কৰি পথ ব্যৱসায়ী বুলি তেওঁলোকে উল্লেখ কৰক আজিলৈকে এই মুহূৰ্তলৈকে কিন্তু তেওঁলোকে ষ্টিফ ভেণ্ডৰ বুলি পথব্যৱসায়ী বুলি উল্লেখ কৰে কৰা নাই বাজেটত অন্তৰ্গত হোৱা নাই গতিকে এই অনুষ্ঠানৰ জৰিয়তে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে অকল পথ ব্যৱসায়ী বুলি এতিয়াও সময় আছে কিজানি তিনিদিনমান বিধানসভা আৰু আছে এতিয়াও সময় আছে এক মাহ আছে গতিকে এতিয়াও সাল সলনি কৰাৰ সময় আছে অকল পথ ব্যৱসায়ী বুলি নিৰ্ধাৰণ কৰক নতুবা এনেকুৱা হ'ব হয়তো তেওঁলোকৰ যি এইখন বাজেট তেওঁলোকে দাখিল কৰিছে সুন্দৰভাৱে লিখিছে তাতে ডাঙৰ ডাঙৰ কবি সাহিত্যিকৰ ভাষা প্ৰয়োগ কৰিছে গতিকে এইটো মূল্যহীন হ'ব বুলি মই ভাবোঁ অতি গুৰুত্বপূৰ্ণ কথা কৈছে যিখন বাজেটত লক্ষ্মীনাথ বেজবৰুৱাৰ কথা উল উদ্ধতি দিছে য'ত শংকৰদেৱৰ বৰগীতৰ কথা উদ্ধতি দিছে সেইখন বাজেটত যদি এই খাতিখোৱা শ্ৰেণী এই খাতি খোৱা শ্ৰেণী বা এইসকল লোকৰ নামৰ থকা আঁচনিৰ যদি বেলেগক সন্তুষ্ট কৰিবলৈ চেষ্টা কৰা হয় বেলেগক সন্তুষ্ট কৰক এডালক যদি বঞ্চিত কৰা হয় তেন্তে বাজেটত এই সুন্দৰ সুন্দৰ কবিতা লিখা হীৰেণ ভট্টাচাৰ্যক অপমান কৰা হ'ব লক্ষ্মীনাথ বেজবৰুৱাক অপমান কৰা হ'ব শংকৰদেৱক অপমান কৰা হ'ব গতিকে এই বাজেটখন সুন্দৰ সুন্দৰ কবিতাৰ ভাষাৰে সন্মহিনী ভাষাৰে প্ৰস্তুত কৰি হিমন্ত বিশ্ব শৰ্মা বা চৰকাৰে কিন্তু এই লোকসকলক বঞ্চিত কৰাৰ উপায় নকৰিলেই হয় কথা সেয়াই যে পি এম এছ বি এ প্ৰধানমন্ত্ৰী ষ্ট্ৰীট ভেণ্ডৰ আত্মনিৰ্ভৰ নিধিৰ জৰিয়তে পদপথত থকা পঞ্চাছ লক্ষ লোকৰ বাবে এইটো এটা আঁচনি এটা লোন ব্যৱস্থা আছিলে আৰু তাৰ সহযোগত আজি ক্ষুদ্ৰ উদ্যোগ আৰু কাৰুশিল্পীৰ বাবে ব্যৱস্থা কৰিব বিচৰা হৈছে কিন্তু পদপথৰ লোকসকলৰ কথা উল্লেখ কৰা হোৱা নাই এই ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা উচিত আৰু তেওঁলোকে যথেষ্ট সমস্যা থকাৰ কথা উল্লেখ কৰিছে আৰু আমি আশা ৰাখিম এই ক্ষেত্ৰত নতুন চৰকাৰখনে নৰেণ ৰাজবংশী আৰু এই মহানগৰীত থকা ন হাজাৰ চাৰ্টিফাইড আৰু বা যি আন এনে যিসকল লোক আছে যিসকল প্ৰাপ্য আচলতে তেওঁলোকক বঞ্চিত নকৰি বাজেটৰ সুবিধা বাজেটৰ সুফল তেওঁলোককো দিবলৈ আমি অনুৰোধ জনাইছোঁ আৰু নিশ্চিতভাৱে যদি নহয় এই পৰিয়ালসমূহৰ এই লোকসকলৰ কেনেকুৱা অৱস্থা হ'ব এবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বা বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে ভাবি চাব বুলি আমি আশা ৰাখিছোঁ আৰু আজিৰ আলোচনা ইমানদৰে সামৰিছোঁ কিন্তু ডেম'ক্ৰেছি লাইভে আলোচনা বা এটা বিষয় আৰম্ভ কৰি তাক এৰি নিদিয়ে আজি যদি নৰেন্দ্ৰ ৰাজবংশী বা যিখিনি কথা কৈছে যদি মানি লোৱা নহয় পৰৱৰ্তী সময়ত আমি তেওঁলোকৰ ন হাজাৰ লোকৰ ঘৰে ঘৰে যাম আৰু তেওঁলোকৰ আমি দুৰ্দশাৰ কথা আমি সচেতন কৰিবৰ চেষ্টা কৰিম আৰু আমি প্ৰতিশ্ৰুতি দিছোঁ কি ন হাজাৰ কি ষাঠি হাজাৰ যিমানেই নহওক সেই লোকসকলৰ সমস্যাৰ কথা জনাবলৈ ডেম'ক্ৰেছি লাইভৰ টীম ঘৰে ঘৰে যাব আৰু এই ক্ষেত্ৰত আমাক নৰেশ ৰাজবংশীয়ে আমাক লৈ যাব তেওঁ যিহেতু সভাপতি হিচাপে অৱগত আৰু আমি প্ৰতিশ্ৰুতি দিছোঁ যে তেওঁলোকৰ হকে কণ্ঠ জাগ্ৰত কৰিবলৈ আমি কেতিয়াও পিছ হওক কি নাহোঁ ধন্যবাদ